দিয়েছে। গোয়া 12 তারিখে চূড়ান্ত রায় দানের কারণে ডেট কেটেছিল। আসামি একজন অনুপস্থিত হওয়ার বাবে আজি পুনরায় এই চূড়ান্ত রায় দানের বাবে ডেট কেটেছে। যদি দুইজন আসামি আজি হাজির হয় তেনহলে রায়দান পতি দিব। মইতো বিচাৰোঁ কেপিটেল পানিশমেণ্ট হোৱাই ধৰণৰে কেছ হয়, কিন্তু কোৰ্টে চাব এইটো কেনেকুৱা ধৰণে হয়। প্ৰক্ৰিয়াটো কেনেধৰণে চলিলে? আজি দীঘলীয়া প্ৰক্ৰিয়া, 9 বছৰৰ প্ৰক্ৰিয়া। হয়, প্ৰথম অৱস্থাত যেতিয়া এৰেষ্ট কৰে, মানে ঘটনাটো হৈছিলে ৰাতি ডিউটি আছিলে 8/5/2014 চনত চৈতা তছমিয়ালৰ এইচ ডি ইউ গাইনী ডিপাৰ্টমেণ্টৰ ইউনিটত তেওঁৰ ডিউটি আছিলে। তেওঁৰ লগত ডক্টৰ দীপনী শইকীয়াও আছিলে, ৱাৰ্ড বয় হিচাপে কিউমেচ আছিলে, নাৰ্ছ হিচাপে পূৰ্ণিমা বৰা আছিলে। ৰাতিপুৱা দেখা যায় 9 তাৰিখে ডক্টৰ শইকীয়া তছমিয়ালৰ ডেড বডি পোৱা যায় আৰু বাকীকেইজন তাত অনুপস্থিত থকা দেখা যায়। যেতিয়া তাৰ নেক্সট ৰিলিভাৰ হিচাপে ডক্টৰ সুৰজিৎ বৰা আহি জইন কৰে, তাৰপিছত এইটো উদ্ধাৰ হয় যে ডক্টৰ শইকীয়া তছমিয়াল যিটো এইচ ডি ৰুমৰ ভিতৰত এটা চেঞ্জিং ৰুম আছে সেই বিচনাত তেখেতক মৃত অৱস্থাত পোৱা যায়। পিছত পুলিচ আহে আৰু কিলোমেচক গোটেইকেইজনক মতা হয়। কিলোমেচৰ মুখত জখম দেখে, পুলিচে এৰেষ্ট কৰে। তেখেত পৰৱৰ্তী কালত তেখেতে স্বীকাৰ কৰে যে তেখেতে আৰু দীপমণি শইকীয়া দুয়োজনে মিলি ডিঙি চেপা দি তেখেতক হত্যা কৰে। আৰু হত্যা কৰাৰ পিছত হত্যা কনফাৰ্মেশ্যনৰ কাৰণে চাৰ্জিকেল নাইফৰ চুৰি এটা তেওঁৰ ডিঙিত সুমুৱাই দিয়া হয়। পিছত পুলিচে ইনভেষ্টিগেশ্যন কৰে। ইনভেষ্টিগেশ্যন কৰি 65জনক সাক্ষীবাদী তেওঁলোকে লয়। লোৱাৰ পিছত আমাৰ ইয়াত যেতিয়া ট্ৰায়েল ষ্টাৰ্ট হয়, ট্ৰায়েল ষ্টাৰ্ট যিহেতু মেক্সিমাম মানুহেই ষ্টুডেণ্ট আছিলে, তেওঁলোকে গুচি যায়। পৰীক্ষা পাছ কৰি ডক্টৰ পাছ কৰি তাৰপিছত তেওঁলোকক সাক্ষী ল'বলৈ যথেষ্ট পলম হয়। আয়োজনৰ ইন দি মিন টাইম প্ৰসেনজিৎ দাস যিজন আয়ো আছিলে আমাৰ ইয়াত পুলিচত, আৰু চি আই ডিলৈ কেছটো দিয়া হৈছিলে। চি আই ডিৰ আয়ো আছিলে ৰঞ্জিত সিনহা সিং, তেওঁলোকে ইনভেষ্টিগেশ্যন কৰি চাৰ্জশ্বীট দিয়ে। চাৰ্জশ্বীট দিয়াৰ পিছত কেছটো যেতিয়া সাক্ষীবাদী ষ্টাৰ্ট হয়, যিহেতু সাক্ষীবিলাক দূৰত মানে গুচি গৈছিলে, তেওঁলোকৰ কাৰণে টাইম লাগিলে। ইণ্ডিমিনিটেড COVID-19 পেৰিয়ডিক যিটো হি আছিলে সেইটো কাৰণেও অলপ সময় ল'লে, আৰু আয়ো সাক্ষী ল'বৰ কাৰণেও অলপ সময় ল'লে। যিহেতু দীঘলীয়া এটা হি হ'ল আৰু আৰ্গুমেণ্টো আমাক 6 দিন আৰ্গুমেণ্টৰ কাৰণে প্ৰচিকিউশ্যন চাইডে আৰু ডিফেন্স চাইডে সময় ল'লে। ইয়াৰ পিছত আৰু এতিয়া চূড়ান্ত ইয়াৰ কাৰণে ঠিক হৈছে। যিহেতু কিলোমেচে স্বীকাৰ কৰিছিলে যে মই আৰু দীপমণি শইকীয়াই তেওঁক হত্যা কৰিছোঁ, পিছৰ অৱস্থাত ট্ৰায়েল অৱস্থাত তেওঁ অস্বীকাৰ কৰে। অস্বীকাৰ কৰাৰ কাৰণেই মানে পিছত সাক্ষীবাদী লৈ আজি আৰ্গুমেণ্ট কৰি আজি এতিয়া সিদ্ধান্ত হোৱাৰ সম্ভাৱনা আছে। এতিয়ালৈকে মই দীপমণি শইকীয়াক দেখিছোঁ, কিন্তু কিলোমেচক মই এতিয়ালৈকে মোৰ চকুত পৰা নাই। যিহেতু এতিয়াও সময় আছে, অহা আহিলে আজি জাজমেণ্ট হ'ব। কিলোমেচৰ পিছত অস্বীকাৰ কৰে, প্ৰথমে স্বীকাৰ কৰিছিলে, এতিয়া ট্ৰায়েল অৱস্থাত তেওঁ অস্বীকাৰ কৰে। কিন্তু দুয়োটা পাৰ্টি আহে তেনেহ'লে ৰায় হ'বই, দুয়োটা আছামী যেতিয়া আজি থাকে ৰায় নিশ্চিত।